নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ এটা নতুন ভিডিঅ' মাজলে। বন্ধুসকল, আপোনালোকৰ যদি কনফিউজ আছে যে আপোনালোকে ই-শ্রম কাৰ্ড বনাই ল'লে, যদি আপোনালোকে ই-শ্রম কাৰ্ড বনাই ল'লে তেতিয়াহ'লে আপোনালোকে পইচা পাবনে নাপায়, বা আপোনালোকে কোনসকল লোকে পাব, বা আপোনালোকে কিমান টকা পাব, বা কেতিয়া পাব, সকলোখিনি কথা আপোনালোকে এইটো এটা সৰু ভিডিঅ' মাধ্যমেৰে জানিব পাৰিব। তেওঁলোকক যদিহে আপোনালোকে জানিব ইচ্ছা আছে বা কেনেকৈ পাব বা কোনসকল লোকে পাব বা কি কাম কৰিব লাগিব সকলোখিনি কথা আপোনালোকক ক'ম, তেন্তে আহক আমি আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তেওঁলোকক মই মিগেন্দ্ৰ বৰুৱা, আপোনালোকে চাইছে ইনফো উইথ মিগেন্দ্ৰ, আৰু আপোনালোকৰ কাৰণে মই এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং আৰু নলেজেবল ভিডিঅ' লৈ আহোঁ। তেন্তে আহক আমি আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তেওঁলোকক আপোনালোকে হয়তো জানে ই-শ্রম কাৰ্ডৰ ফালৰ পৰা আপোনালোকৰ 3000 টকা মাহত দিব, অৰ্থাৎ আপোনালোকৰ মাহত আপোনালোকে 3000 টকা সকলোৱে পাব। তেওঁলোকক এতিয়া মই কৈ দিছোঁ আপোনালোকে তাৰ কাৰণে কি কৰিব লাগিব। তাৰ কাৰণে ফাৰ্ষ্ট আপোনালোকে ই-শ্রম কাৰ্ড যদি আপোনালোকে বনোৱা নাই বনাব লাগিব, তাৰপিছত আপোনালোকৰ ই-শ্রম কাৰ্ডটো আপডেট কৰিব লাগিব, মানে আপোনালোকৰ বেংক একাউণ্ট নম্বৰটো আকৌ পুনৰবাৰ আপডেট কৰি ভেৰিফাই কৰিব লাগিব। তাৰপিছত আপোনালোকৰ আধাৰ কাৰ্ড নম্বৰ দিব, তাৰপিছত আপোনালোকৰ ফোন নম্বৰ আৰু নাম, আৰু লগতে আপোনালোকে বৰ্তমান কি কাম কৰি আছে, ষ্টুডেণ্ট হয়নে বা আপোনালোকে এতিয়া বৰ্তমান ফাৰ্মাৰ নে কি কাম কৰি আছে, হাউচ ৱাইফ, সকলোখিনি ডিটেইলছ আপোনালোকে আৰু এবাৰ পুনৰবাৰ ফিল আপ কৰিব লাগিব। পুনৰবাৰ ফিল আপ কৰাৰ পিছত আপোনালোকে যেতিয়া আপডেটটো হৈ যাব, তাৰপিছতে কিন্তু আপোনালোকে ই-শ্রম কাৰ্ডৰ পৰা টকা পাব। তেওঁলোকক টকা পাবলৈ হ'লে কিন্তু আপোনালোকৰ বেংক একাউণ্টৰ পৰা অট'মেটিক ডেবিট হ'ব 55 টকা, ঠিক আছে, আপোনালোকৰ ফালৰ পৰা 55 টকা ডেবিট হ'ব অট'মেটিক। আৰু বয়সৰ লগত আছে, যেনে আপোনালোকৰ 18 বছৰৰ পৰা আপোনালোকৰ 60 বছৰলৈকে 55 টকাকৈ ডেবিট হ'ব, লগতে চৰকাৰৰ ফালৰ পৰা আহিব 55 টকা, টোটেল 110 টকা হ'ব। তাৰপিছত এই 110 টকাটো আপোনালোকৰ মানে জোখ হৈ গৈ থাকিব আৰু 60 বছৰলৈকে, আৰু যেতিয়া 60 বছৰ হ'ব তাৰপিছতে কিন্তু আপোনালোকে পেঞ্চন পাব, অৰ্থাৎ আপোনালোকে 3000 টকা মাহত পাব, আৰু তেতিয়া আপোনালোকে মাহে মাহে পাব 3000 টকা, যেতিয়া আপোনালোকৰ 60 বছৰ হ'ব। যদি আপোনালোকে এতিয়া বৰ্তমান ষ্টুডেণ্ট বা আপোনালোকৰ যদি এতিয়া বৰ্তমান 60 বছৰ হোৱা নাই, তেতিয়াহ'লে কিন্তু আপোনালোকে এই 3000 টকা পাবলৈ কিন্তু সক্ষম নহ'ব। আপোনালোকৰ যেতিয়া 60 বছৰ হ'ব তাৰপিছতে কিন্তু আপোনালোকে 3000 টকা পাব। তেওঁলোকক যদি আপোনালোকে এতিয়ালৈকে ই-শ্রম কাৰ্ডটো আপডেট কৰা নাই, আপডেট কৰাৰ আগতেই ভিডিঅ' বনাই লৈছোঁ, আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই চাই ল'ব, কাৰণ আপডেট কেনেকৈ কৰে ই-শ্রম কাৰ্ডৰ সকলোখিনি ডিটেইলছ আপোনালোকক জনাই দিয়া হৈছে। তেওঁলোকক যদি আপোনালোকে এইটো ভিডিঅ' চাই ভাল পালে, লগতে ইনফৰ্মেশ্যনটো চাই ভাল পালে, তেতিয়াহ'লে আপোনালোকে এটা লাইক কৰিব, যদি চেনেলত নতুন তেতিয়াহ'লে কৰিব ছাবস্ক্ৰাইব, কাৰণ মই আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং আৰু নলেজেবল ভিডিঅ' লৈ আহোঁ। তেওঁলোকক লগ পাম আকৌ পুনৰ এটা নতুন ভিডিঅ' এটা আজিলৈ লৈ। জয় হিন্দ, জয় ভাৰত।